নমস্কাৰ সকলোকে স্বাগতম জনাইছো নতুন এটা ভিডিঅ'লৈ। আজি আহিছো নর্থ ইষ্টৰ এক নম্বৰ মাৰুতি চিজুকি ডিলাৰলৈ আৰু এইটো হৈছে আপাৰ আসামৰ লার্জেষ্ট ডিলাৰ আৰু ইয়াতে খুব ধুনীয়া অফাৰ দিয়া আছে। দেখা পাইছে আপ টু 61,000 এখন গাড়ী ডিস্কাউণ্ট দিয়া আছে, সেইখন হৈছে এল্ট' কেডেন আৰু লগতে বেলেগ বেলেগ গাড়ীত বেলেগ বেলেগ অফাৰ আছে। প্ৰত্যেকখন গাড়ীৰ ডিটেইলছ দিম আৰু সেইখিনি জনামলৈকে আজি আহিছো মই যোৰহাটৰ আৰ ডি মটৰ্ছ ডিলাৰলৈ। এইফালে সাৰুদা আছে, সাৰুদাখন মই গৈছোঁ ফাৰ্ষ্ট আৰু পূজাৰ কাৰণে ফেষ্টিভ ছিজনৰ কাৰণে কেনেকুৱা অফাৰ আনিছে আৰ ডি মটৰ্ছ? ফাৰ্ষ্ট অফ অল ৱেলকাম কৰিছোঁ অৰিন্দম অহাৰ কাৰণে। থেংক ইউ ভেৰি মাছ। পূজাৰ শুভেচ্ছা থাকিলে সকলোৰ কাৰণে। আৰু অফাৰ আহিছে কোম্পানী মাৰুতি চুজুকীয়ে পূজাৰ কাৰণে স্পেচিয়েল এডিশ্যন অফাৰ আহিছে, যিটো তোমাৰ গোটেই মাহটোৱে থাকিব, কিন্তু লিমিটেড অফাৰ কিছুমান আছে, যিটো আমাৰ এই 15 তাৰিখলৈকে আছে লাষ্ট। তো বিফৰ এইটো তোমাৰ অক্টোবৰ 15, চ' বিফৰ 15ৰ আগত যদি সকলোৱে বুকিং কৰে, তো ফাৰ্ষ্ট বুকিং কৰিলে তেওঁলোকে 15 তাৰিখৰ আগত তেওঁলোকে অফাৰ্ছখিনি এপ্লিকেবল হ'ব। আৰু মানে মডেল লৈ বেলেগ বেলেগ অফাৰ আছে, এভৰি ভেৰিয়েণ্ট এণ্ড মডেলৰ ওপৰত বেলেগ বেলেগ অফাৰ আহিব। যেনেকৈ এতিয়া আমাৰ ছেগমেণ্ট ৱাইজ অফাৰ বেলেগ বেলেগ আছে। আৰু কোনখন কেনেকুৱা ধৰণৰ অফাৰবিলাক আছে? যেনেকৈ এতিয়া এইখন ছুইফ্ট হয় 1200 cc ইঞ্জিনৰ, এইখনত তোমাৰ কোম্পানীয়ে অফাৰ দিছে পূজাৰ কাৰণে টোটেল 44,000 ইনক্লুডিং এক্সচেঞ্জ বনাছ। তাত তোমাৰ কৰ্পৰেট অফাৰো সোমাই থাকিব, যিসকল গভৰ্ণমেণ্ট এমপ্লয় হয় বা যিখিনি কৰ্পৰেট এমপ্লয়িজ হয় তেওঁলোকৰ অফাৰ্চটো ডিফাৰেণ্ট থাকিব। আৰু কোনোবাই যদি নিজৰ গাড়ীখন এক্সচেঞ্জ কৰি পিনে যদি আপগ্ৰেড কৰিব বিচাৰিছে, চ' তেওঁলোকৰ কাৰণে এটা এক্সট্ৰাকৈ এক্সচেঞ্জ বনাছ আহিব, যিটো টোটেল তোমাৰ 44,000 আহিব ছুইফ্টত। তাৰপাছত নেক্সট তোমাৰ আমাৰ ৱেগেনাৰ আছে। ৱেগেনাৰ তোমাৰ দুটা ভেৰিয়েণ্ট আহে, যেনেকৈ 1000 cc আহে, 1200 cc আহে। চ' দুটা মডেলৰ অফাৰ ছেম আহিছে আমাৰ, অলমষ্ট চব মিলাই ইনক্লুডিং এক্সচেঞ্জ বনাছ তোমাৰ 56,000 আহিব। তেওঁলোকে 1000 cc ল'ব পাৰে, 1200 cc ল'ব পাৰে, দুটাতে অফাৰ ছেম আছে, লিমিটেড অফাৰখিনিও ইনক্লুডিং থাকিব তাতে। আৰু ইয়াৰ পিছত নেক্সটখন কি আছে? নেক্সট তোমাৰ এক্সপ্ৰেছো আছে, এক্সপ্ৰেছো চেলেৰিও দুটাতে 56,000 আছে। সেইটো হায়েষ্ট অফাৰ নি? অঁ, হায়েষ্ট অফাৰ অল্ট' কেইটেন আছে, যিটো আমাৰ নিউ নিউ লঞ্চ আৰু হায়েষ্ট বুকিং হৈছে নৰ্থ ইষ্টত। আমি এদিনতে একেদিনাই 306 বুকিং লৈছোঁ আমি এদিনত নৰ্থ ইষ্টত। আৰু কেইটেনত হায়েষ্ট অফাৰ সেইখনত কি আছে? 61,000 আহিব, সেইটো তোমাৰ অল্ট' কেইটেন মডেল যি লয়, কেইটেনত 61,000 অফাৰ বিফৰ 15th যদি বুকিং কৰে ইনক্লুডিং এক্সচেঞ্জ বনাছ। সেইটো হায়েষ্ট অফাৰ হৈছে আমাৰ অল্ট' কেইটেনত। আৰু আমাৰ ওচৰত সকলো গাড়ী ৰেডি ষ্টক আছে, কালাৰ ৱাইজ ভেৰিয়েণ্ট ৱাইজ সকলো ৰেডি ষ্টক পাই যাব। আৰু আপোনালোকে ডেলিভাৰী দিবৰ কাৰণে বুকিং কৰা কিমান দিনমান লাগি যায়? এনেই নৰ্মেলি আমাৰ প্ৰচেছ কৰোঁতে 1 week লাগে, যিহেতু ফাইনেন্সৰ প্ৰচেছ থাকে বা কেছ প্ৰচেছ থাকে। কিন্তু এতিয়া আমাৰ এনেকুৱাই সুবিধা হৈ গৈছে, যদি তেখেতে ৰাতিপুৱা আহি যদি বুকিং কৰে, তেখেতে যদি একেদিনাই ল'ম বুলি কয়, আমি বাই ইভিনিংলৈকে চব আমি ডেলিভাৰী দি দিব পাৰিম। ছেম ডে ইমানখিনি কাম চাগে কোনো বেলেগ ডিলাৰ নকৰে, কোনো বেলেগে দিব, অনলি আৰ ডি মটৰ্ছে দিব যোৰহাট। তো এইটো আমাৰ অনলি ফৰ দ্য মানে কাষ্টমাৰ্ছসকলৰ কাৰণে, আৰু এইটো আমাৰ আপাৰ আসামৰ চবতকৈ ডাঙৰ ডিলাৰ হয়। তো আমাৰ ইয়াত হায়েষ্ট ষ্টক আৰু হায়েষ্ট আপোনাৰ মডেল ৱাইজ ভেৰিয়েণ্ট ৱাইজ সকলো মডেল পাই যাব, একচেপ্ট যিখিনি ৱেইটিং পিৰিয়ড ভেহিকেলছ আছে, যেনেকৈ ব্ৰেজা আৰু আৰ্টিগা ৱেইটিং পিৰিয়ড আছে। তো সেই কনচেপ্টটো অলপ বেলেগ হৈ যায়, বাকী গাড়ী সকলোতে ৰেডি ষ্টক পাই যাব। চ' ইমানখিনি আছিলে আজি ইনফৰ্মেশ্যন। যদি আপোনালোকে আজি ভিডিঅ'টো ভাল পাইছে, ভিডিঅ' লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহিব। গতিকে নতুন এটা ভিডিঅ' পুনৰ লগ পোৱাৰ আজিলৈ জয় অসম।